ডাম্পাৰৰ সন্ত্ৰাস শিশুৰ মৃত্যু দিনে দিনে বাঢ়িছে ডাম্পাৰৰ সন্ত্ৰাস আৰক্ষীৰে ক্ষুব্ধ জনতাৰ হতাহতি লাগিল মৰিগাঁও শনিবাৰে ফুৰাগাঁৱৰ কোহতলিত উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ সৈতে একাংশ লোকৰ হতাহতি ডাম্পাৰৰ চাপাত নিহত হোৱা এটি শিশুৰ অভিভাৱকৰ সৈতে লাগিল আৰক্ষীৰ খণ্ডযুদ্ধ বালি কঢ়িওৱা ডাম্পাৰৰ খুন্দাত নিহত হৈছিল এটি 7 বছৰীয়া শিশু দুৰ্ঘটনা সংঘটিত কৰিয়েই ডাম্পাৰখনেৰে পলায়ন কৰিছিল চালকে ঘটনাটো সংঘটিত হৈছিল মৰিগাঁও জিলাত ভতিজী কি আমাৰ যাৰ ঘৰৰ মানুহ মৰিলে তাকো দুখ লাগিব সেইবিলাকত আমি খং উঠি যাওঁতে মোৰ ভাইটিক মাৰিছে আৰু দুজনমানক মাৰিছে ইয়াক মাৰিছে মোক মাৰিছে কোনে মাৰিছে পুলিচে মাৰিছে পুলিচে মাৰিছে ক'ৰ পুলিচে এই ভৰাগাঁও পুলিচ গাঁও পুলিচে মুখ্যমন্ত্ৰীজী এনেকুৱা পাগলৰ নিচিনা ডাম্পাৰ চলাব ইহঁতকে পুলিচ হেল্প কৰিব গাড়ীৱালাক একো দুখী নিদিব যাৰ ঘৰৰ মানুহ মৰিব তাকে মাৰিব এইটো কি কৰ আইন বা কৰ যুক্তি এই ঘটনাৰ পিছতে নিহতৰ আত্মীয়ই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে একাংশ লোকে ডাম্পাৰখন জ্বলাই দিবলৈ উদ্যত হোৱাত আৰক্ষীয়ে বাধা দিয়ে কিন্তু আৰক্ষীকেই প্ৰহাৰৰ চেষ্টা চলাই উত্তেজিত লোকসকলে ফুৰাগাঁও আৰক্ষীক প্ৰহাৰৰ চেষ্টা কৰে যদিও পিছত পৰিস্থিতি সামকাতে একাংশ লোকৰ বুজনিত আৰক্ষীক আক্ৰমণ কৰা লোকসকলৰ বিৰুদ্ধে শীঘ্ৰেই গোচৰ ৰুজু কৰি নিশালৈ গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ডাম্পাৰৰ সন্ত্ৰাস শিশুৰ মৃত্যু দিনে দিনে বাঢ়িছে ডাম্পাৰৰ সন্ত্ৰাস আৰক্ষীৰে ক্ষুব্ধ জনতাৰ হতাহতি লাগিল মৰিগাঁও শনিবাৰে ফুৰাগাঁৱৰ কোহতলিত উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ সৈতে একাংশ লোকৰ হতাহতি ডাম্পাৰৰ চাপাত নিহত হোৱা এটি শিশুৰ অভিভাৱকৰ সৈতে লাগিল আৰক্ষীৰ খণ্ডযুদ্ধ বালি কঢ়িওৱা ডাম্পাৰৰ খুন্দাত নিহত হৈছিল এটি 7 বছৰীয়া শিশু দুৰ্ঘটনা সংঘটিত কৰিয়েই ডাম্পাৰখনেৰে পলায়ন কৰিছিল চালকে ঘটনাটো সংঘটিত হৈছিল মৰিগাঁও জিলাত ভতিজী কি আমাৰ যাৰ ঘৰৰ মানুহ মৰিলে তাকো দুখ লাগিব সেইবিলাকত আমি খং উঠি যাওঁতে মোৰ ভাইটিক মাৰিছে আৰু দুজনমানক মাৰিছে ইয়াক মাৰিছে মোক মাৰিছে কোনে মাৰিছে পুলিচে মাৰিছে পুলিচে মাৰিছে ক'ৰ পুলিচে এই ভৰাগাঁও পুলিচ গাঁও পুলিচে মুখ্যমন্ত্ৰীজী এনেকুৱা পাগলৰ নিচিনা ডাম্পাৰ চলাব ইহঁতকে পুলিচ হেল্প কৰিব গাড়ীৱালাক একো দুখী নিদিব যাৰ ঘৰৰ মানুহ মৰিব তাকে মাৰিব এইটো কি কৰ আইন বা কৰ যুক্তি এই ঘটনাৰ পিছতে নিহতৰ আত্মীয়ই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে একাংশ লোকে ডাম্পাৰখন জ্বলাই দিবলৈ উদ্যত হোৱাত আৰক্ষীয়ে বাধা দিয়ে কিন্তু আৰক্ষীকেই প্ৰহাৰৰ চেষ্টা চলাই উত্তেজিত লোকসকলে ফুৰাগাঁও আৰক্ষীক প্ৰহাৰৰ চেষ্টা কৰে যদিও পিছত পৰিস্থিতি সামকাতে একাংশ লোকৰ বুজনিত আৰক্ষীক আক্ৰমণ কৰা লোকসকলৰ বিৰুদ্ধে শীঘ্ৰেই গোচৰ ৰুজু কৰি নিশালৈ গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট